আকাশেখন চৰে ৰবি উঠ যে লম্বায়ু সূৰ্যৰ লগতে জগতৰ এক ক্ষণ মানজিত মাত্ৰ যিটো শুনৈ কৃষ্ণ কথা তাৰ বিনে আমাৰ জীৱন যায়। আকাশে সঞ্চৰে ৰবি ৰথ যেন বায়ু অৰ্থাৎ পৰীক্ষিতৰ সেই সময়ত উঠি ফুৰা ৰথখন আকাশমাৰ্গলৈও গতি কৰিব পাৰিছিল বুলি কৈছে। সূৰ্যৰ লগতে জগতৰ হলৈ আয়ু কি বুলি কোৱা হল যে প্ৰত্যেকটো আমি দেহধাৰী জীৱৰ আয়ুসটো আমাৰ কাৰ লগত তুলনা কৰিছে চাব। সূৰ্যটো যেতিয়া পূবফালে উদয় হৈ পশ্চিম দিশত মাৰ যায় আকৌ ৰাতিপুৱা যেতিয়া সূৰ্যটো উদয় হয় সেই সময়লৈকে যিকণ চৌবিশ ঘণ্টা বুলি আমি ভাবো সেই চৌবিশ ঘণ্টাটো পাৰ হোৱাৰ লগে লগে আমাৰ এদিন গুচি গ'ল। অৰ্থাৎ সূৰ্যৰ লগতে জগতৰ হৈ আয়ু সূৰ্য ডুব যোৱাৰ লগে লগে আমাৰ এদিন আয়ু কমি আহিল এই কথাটো কৈছে। গতিকে এক ক্ষণ মানত মাত্ৰ যিটো শুনৈ কৃষ্ণ কথা এই যে সূৰ্য উদয় হল আকৌ যে সূৰ্য অস্ত যাব এই সময়ছোৱাৰ ভিতৰত এক ক্ষণ মাত্ৰ এক মুহূৰ্তমান যদি যিটো যিজনে শুনৈ কৃষ্ণ কথা শুনাৰ যদি আমি সৌভাগ্যবন্ত হলো তাৰ দিনে আনৰ জীৱন যায় বৃথা। সেই সময়কণৰ বাহিৰে বোলে আমি যিমান সময় ইতিমধ্যে পাৰ কৰি আহিলো কাৰোবাৰ চল্লিশ কাৰোবাৰ পঞ্চাশ কাৰোবাৰ ষাঠি এই যে বয়সৰ কথা কৈ আছে এই বয়সখিনিত যদি আমি কৃষ্ণ কথা আজিলৈকে শুনাই নাই তেতিয়া আমাৰ জীৱনটো এনেই গল বুলি কৈছে এই বাক্যশাৰীয়ে এই কথাটো প্ৰকাশ কৰিছে। তেতিয়াহ'লে আমি যদি শুনা নাই আমি কিমান দুৰ্ভগীয়া ভাবকচোন বাৰু যদি সদায় শুনি আছো তেতিয়াহ'লেতো আৰু আমাতকে সৌভাগ্যৱন্ত কোনোৱে নাই। এই কথাখিনি কৈছে কৃষ্ণতে অৰ্পিয়া আমি কৰো কৰ্ম যত তাতো নানা বিঘিনি আছে জানিলে মনত এতেকে পিয়ায়ু কৃষ্ণ চৰিত্ৰ অমৃত শ্ৰৱণ মাত্ৰকে যেন হওঁ কৃত কৃত্য। এতিয়া কোনটো ভক্তিত আটাইতকৈ কৃপালু গুৰুজন বস্তুৱে জোৰ দিছে বা শ্ৰেষ্ঠত্ব প্ৰদান কৰিছে শ্ৰৱণ ভক্তি অৰ্থাৎ শুনা শুনিলেই কৰি যাব পাৰিবা খালি খেলি মেলিকে শুনিলে নহব সাৱধানেৰে শুনিব লাগিব। কৃষ্ণত অৰ্পি আমি কৰো কৰ্ম যত তাতো নানা গৃহিণী আছে জানিলো মনত অকণমান পাঠ আছে কিন্তু কথাখিনি সৌনক মুনিয়ে প্ৰকাশ কৰিছে যে আমি ইমান দিনে সৌনক মুনিয়ে প্ৰকাশ কৰিছে আমি যে এহেজাৰ বছৰ যজ্ঞ কৰিলো কৃষ্ণক অৰ্পণ কৰিয়ে আমি কৰিছিলো তাতো নানা বিঘিনি আছে জানিলো মনত অ আজিহে গম পাইছো কৃষ্ণক অৰ্পণ কৰি কৰা স্বত্বেও কৰ্মবিলাকত যে বিভিন্ন প্ৰকাৰে বিঘিনি আহিব পাৰে আমি আজিহে গম পাইছো। অৰ্থাৎ যুগৰ ধৰ্মটোৰ পৰা আমি যেই আঁতৰি গুচি যাম সেই মুহূৰ্ততে কৃষ্ণক অৰ্পণ কৰি কৰ্ম কৰি থাকিলো বোলে বিঘিনি আছে। এইখিনিতে আৰু এটা কথা কোৱা হৈছে আন ধৰ্মে তন্ত্ৰে মন্ত্ৰে বহু সিদ্ৰহয় ভাগৱত ধৰ্মে জানা ইশ আন ধৰ্ম তন্ত্ৰ মন্ত্ৰবিলাকত যদি আমি ইয়াৰ অকণমান লৰচৰ কৰি দিওঁ তাতো অপৰাধ হৈ যাওঁ। আন ধৰ্মে তন্ত্ৰে মন্ত্ৰে বহু ছিদ্ৰ হয়
চুৰিয়া যদি পিন্ধি যাব লাগে, ধৌত বস্ত্ৰ যদি আমি পৰিধান কৰি যাব লাগে, যদি আমি লং পেণ্ট পিন্ধি যাওঁ, অৰ্থাৎ পটলুং বুলি কয় অসমীয়াত, পটলুং যদি আমি পিন্ধি যাওঁ তেতিয়াহ'লে আমাৰ অপৰাধ হৈ যাব, গা পা নোধোৱাকে যদি যাওঁ অপৰাধ হৈ যাব। এই আন ধৰ্মে তন্ত্ৰে মন্ত্ৰে বহু ছিদ্ৰ হয়, বিভিন্ন প্ৰকাৰে অপৰাধ আহি থাকে। ভাগৱত ধৰ্মে জানা ই হ'ব নহয়, যে আমি ভাগৱত ধৰ্ম আচৰণ কৰিম, ইয়াৰ দ্বাৰা কিন্তু এই অপৰাধবিলাকৰ পৰা আমি হাত সাৰিব পাৰোঁ। এতিয়া আমাৰ ইয়াত জানো পাঞ্জাৱী চাৰ্ট কোনোবাই পিন্ধি আছে, খুব কম সংখ্যকে পিন্ধি আছে, দেউতাই সেয়া কোট এটাও পিন্ধি আছে, আৰু কোনোবাই সেয়া চাৰ্ট এটাও পিন্ধি আছে, স্পৰ্টিং এটাও পিন্ধি আছে। আমাৰ এবাৰলৈও বা মনৰ ভাৱনা হৈছে নেকি আমাৰ অপৰাধ হ'ব বুলি? নাই হোৱা, কাৰণ আমি ভাগৱত ধৰ্ম আচৰণ কৰিবলৈ আগবাঢ়িছো, ইয়াত কোনো অপৰাধ নাই। মাত্ৰ কৈছে যাৰ পুত্ৰ হবে ঐত হৰিত হৰণ লৈয়া, হৰি গুণ গাঁৱে শুদ্ধভাৱে, দধি দুগ্ধ ভৃত মধু নদী অজল কহিয়া, পিতৃগণে ত্ৰিবিটিক পাৱে। অকণমান কিন্তু বাক্যষাৰি যদিও আমি বুজি পাইছো বুলি ভাবো, কিন্তু অকণমান খেলি মেলি এটা আছে। খেলি মেলিটো ক'ত আছে চাব আপোনাৰ, দহি দুগ্ধ ভিত মধু নদী জলকপিয়া পিতৃগণে ত্ৰিপিটিক পাৱে। আমাৰ যি পুণ্যাত্মা পিতৃ বা মাতৃ পৰলোকগামী হ'ল, তেওঁৰ অৰ্থে যদি আমি ছমাহৰ মূৰত বা বছৰেকৰ মূৰত, তেওঁৰ অৰ্থে যদি আমি দহি দুগ্ধ ভিত মধু অকণমান গোটাই লৈ সাধ্য অনুসাৰে চাৰিজনেই হওক পাঁচজনেই হওক যদি ভকতক আমন্ত্ৰণ বা মাতি আনি তেওঁৰ অৰ্থে যদি আমি অৰ্পণ কৰোঁ, তেতিয়াহ'লে বোলে সেই দ্ৰব্য আমাৰ পিতৃ পিতা মহসকলে পায় বুলি কৈছে ভাগৱত শাস্ত্ৰই সিদ্ধান্ত দিছে। আৰু সেই দ্ৰব্য খাই পিতৃ পিতামহসকলে স্বৰ্গত ইজনে সিজনৰ আগত গৌৰৱ কৰি থাকে বুলি কৈছে, চোৱা মোৰ সুপুত্ৰৰ বলত মই আজি স্বৰ্গত খুব সুন্দৰভাৱে জীৱন যাপন কৰিব পাৰিছো। সেইখিনিলৈকে ভাগৱত শাস্ত্ৰই ঠিকেই কৈছে, কিন্তু ওপৰৰ বাক্যশাৰীত অকণমান খেলি মেলি কথা আছে। খেলি মেলিটো কি হ'ব, যাৰ পুত্ৰ হলে ঐত, ঐত মানে ইয়াত এই পৃথিৱীত হৰি হৰণ লৈয়া। এতিয়া যদি আমি হৰি হৰণ নোলোৱাকে যদি দ্ৰব্য আমি ভকতক দি আছো পাবনে নাপায়? খেলি মেলিটো সেইটোৱে, হৰি হৰণ ললো, যদি হৰি হৰণ লোৱাৰ পাছত আমি হৰি গুণ গালে শুদ্ধভাৱে, যদি আমি হৰি গুণ শুদ্ধভাৱে প্ৰকাশ কৰিব পৰা নাই তেতিয়া পাবগৈ নে নাপায়? আমাৰ যদি লক্ষ্য আৰু উদ্দেশ্য আজি কি বুলি কয় দেখা জেগা ইকৰাণি জেগা, যদি আমাৰ লক্ষ্য আৰু উদ্দেশ্য নহ'লহেঁতেন আমি ক'লৈ গ'লোহেঁতেন, গাড়ীখনত গৈয়ে থাকিলোহেঁতেন হয়নে বাৰু? তেতিয়াহ'লে আপোনাসকলৰ দৰ্শন পালোহেঁতেন জানো? নেপাওঁ। অৰ্থাৎ লক্ষ্য আৰু উদ্দেশ্য আমাৰ নিৰ্দিষ্ট হ'ব লাগিব। কৃপালু গুৰুজন বস্তুৱে কোৱা নাই যাৰ পুত্ৰ হবে ঐত ইয়াত শিৱত শৰণ লৈয়া বিশ্বকৰ্মাত শৰণ নাই কোৱা, হৰি শৰণ ল'বলৈ গৈছে একমাত্ৰ। আকৌ হৰি শৰণ লোৱাৰ পাছত যদি আমি হৰি নাম সেই অন্য দেৱৰ পূজাৰ উপাসনা স্থলীত যদি বোলে গোপাল গোবিন্দ যদু নন্দন কৃষ্ণৰ চৰণে ললো শৰণ, সৰস্বতী পূজাত যদি গাই দিনটো বৰদান যাব লাগে শুদ্ধভাৱে প্ৰকাশ কৰা হ'লনে বাৰু? কেতিয়াও নহয়। এই বিধি কৰ্মবিলাকৰ কাৰণেই কৃষ্ণত অৰ্পিয়া কৰ্ম যত তাতো নানা গৃহিণী আছে জানিলো মনত, অ আজিহে গম পাইছো, অ হৰি ওৰাম বুলিয়ে সৰস্বতী পূজা দিনাও আশীৰ্বাদ ভাগ দিয়া হয়, হয়নে নহয়? আমি দেখিবলৈ পাইছো, এইটো আমাৰ বাস্তৱ, এইটো কথা আমি নিজেও স্কুলত পঢ়ি আহিছো, গতিকে আমিও দেখিছো, কোনোবাই চলি নাদেখা বুলিও কয় আমি কিন্তু দেখিছো বিষয়টো, তেতিয়াহ'লে আমি বুজা নাছিলো বিষয়বস্তুটো। কিন্তু এইটো আমি এতিয়াও ক'ব নোৱাৰো যে আমি এতিয়াও বুজি পাইছো সম্পূৰ্ণৰূপত, আমি এতিয়াও বুজা নাই, মাত্ৰ আমি বুজিবৰ কাৰণে অভ্যাসহে কৰিছো, চেষ্টাহে কৰিছো। গতিকে এনে এনে ধৰণে আমাৰ কৃষ্ণক অৰ্পণ কৰি কৰা স্বত্তেও আমাৰ বিঘিনিবিলাক লাগি থাকে। গতিকে আমি যত গুৰুনাস্তি যদি হৰি শৰণ লওঁ, তেতিয়াহ'লে আমি হৰি গুণ শুদ্ধভাৱে আমি প্ৰকাশ কৰিবলৈ চেষ্টা কৰিব লাগিব। কাৰণ কৃপালু গুৰুজনে য'তে ত'তে নথাকৰ হৰি নামৰ ৰত্ন বুলি কৈছে, নানো বাৰু
মহন্ত দোকানী কৰি ৰাখে মহাযত্ন বুলি কৈছে। তেতিয়া মহন্ত দোকানী ওচৰলৈ যাব লাগিব, আমাৰ গোৰাণী গাঁৱৰ সেই কালীগড় থকা দোকানকেইখন সৈন্যৰত্ন বিচাৰিলে নেপাওঁ, মহন্ত দোকানী ওচৰলৈ যাব দেখাইছে। হয় ভগৱান আছে বাক্যই তেনেকেই কৈছে যে মহন্ত দোকানী ওচৰলৈ আছে হৈনাম, আমি যদি গৈ সেই চাৰিআলি যদি দোকানখন হৈনাম এক কেজি আনি ৰখো পামনে বাৰু নেপাওঁ, এই কথাটো কৈছে। গতিকে বিচাৰিব নাজানিলেও নহ'ব, আমি বিচাৰিব জানিব লাগিব। আৰু এই জানিবলৈ হ'লে আমি সদায় ভকতৰ সংগলৈ অৰ্থাৎ সাধু সংগ অনুসৰা শ্ৰৱণ কীৰ্তন কৰা পৰিহৰা আখণ্ড আচাৰ, গতিকে বেয়া স্বভাৱবোৰ ত্যাগ কৰি আমি কেৱল মাত্ৰ কলি যুগত যে অৰ্জুনক সম্বোধি বুলন্ত শ্ৰী হৰি কলি বৈষ্ণৱে বিষ্ণু জানা নিষ্ঠ কৰি, কলি যুগত বৈষ্ণৱকেই তুমি বিষ্ণু জ্ঞান কৰিবা, কলি যুগত ভকতেই ঈশ্বৰ জ্ঞান কৰিবা, ভকতেই ভগৱান বুলি কৈছে আৰু নৰেই ঈশ্বৰ বুলি কৈছে। গতিকে এই কথাটো যদি আমি আমাৰ হিতিপথত ধাৰণ কৰি ল'ব পাৰোঁ তেতিয়াহ'লে আমি আসন্ন অৰ্থাৎ বেয়া আমাৰ স্বভাৱবিলাক ত্যাগ কৰিব পাৰিম। আৰু যেতিয়া আমি সাধু সংগলৈ যাম, যিকোনো সময় পাইছো, আমাক কোৱা নাই এইটো কথা যে পৰীক্ষিতে সাত দিন সাত ৰাতি একান্ত মনে শুনি মোক্ষ প্ৰাপ্তি পাইছিলে। এই ভাগৱত শাস্ত্ৰতে আকৌ উদাহৰণ দিছে খটাংগ ৰজাই দুই দণ্ডতে গতি পাব, অৰ্থাৎ এক ক্ষণৰ মানে যিটো শুনৈ কৃষ্ণ কথা, এক মুহূৰ্তৰ কাৰণে যে আমি কৃষ্ণৰ কথা শুনাৰ সৌভাগ্যবন্ত হলো, সেই পুণ্যৰ বলতে আমি মোক্ষ প্ৰাপ্তি হৈ যাব পাৰিম। ভাগৱতে সিদ্ধান্ত দিছে তিনিটা জন্তু দেখিছিলে কোনে, অজামিলে, অজামিলে তিনিটা জন্তু দেখাৰ পাছত কি ভাৱনা উদ্ৰেক হৈছিলে, ভয় হৈছিলে, আৰু তেতিয়া কাক মাতিছিলে, সৰু পুতেকক মাতিলে, আইখন নাৰায়ণ কি বুলি, নাৰায়ণ বুলি মাতিলে। কিন্তু বৰ সৌভাগ্য আছিলে অজামিলে, ইমান ডকাইত চুৰ হোৱাৰ পাছতো সৌভাগ্যটো কত, সৰু পুতেকৰ নাম কিবা প্ৰকাৰে ভগৱন্তৰ নামত কৰি গ'ল, ভগৱন্ত অনন্ত নামৰ কোনোবা এটা নাম মানে অজামিলৰ সেই সৰু পুতেকৰ নামটো লিষ্টখনত শুনাই গ'ল। সেই নামটো আহো নাৰায়ণ মোক এইকেইটা নিব এতিয়া কি আহিছে, আইখ নাৰায়ণ বুলি পুত্ৰক ডাকিলে, এই কথাটো কৈছে, ঐ নাৰায়ণ আহা হা মোক এইকেইটা কিবা আহিছে, কোলা কোলা বৰ ভয়ংকৰ হিং লগা হিং লগা, মোক ধৰিছে বান্ধিছে, মুঠতে হাত ভৰি বান্ধিছে, মোক ক'ৰবাত নিব এতিয়া, তই আহ মোক বচাহি, আহ ঔ নাৰায়ণ বুলি পুত্ৰক ডাকিলে। এবাৰহে ক'লে নাৰায়ণ বুলি, ঈশ্বৰৰ নাম যে লগালগ ভগৱন্ত তৎক্ষণাত চাৰিজন বিষ্ণুদূতক পঠাই দিলে, মোৰ নাম হৈছে যোৱা তেওঁ মোৰ একান্ত ভকত। ভাগৱতে আমাক কি দিলে সিদ্ধান্ত, যে গোটেই দিনে ৰাতিয়ে যে ভাগৱত কথা আমি শুনি থাকিবই লাগিব নাই পোৱা, পেটত যদি ভোক থাকে এই কৃষ্ণ কথা শুনি থাকিলে আমাৰ মনত সোমাবনে, কেতিয়াও নোসোমায়। সেইকাৰণে যিটো সময়ত আমি গৃহত সিদ্ধমুঠি লওঁ, সমাজ ব্যৱস্থাটো আমি সেই সময়তে ল'বলৈ চেষ্টা কৰিব লাগে, যিকোনো প্ৰকাৰে, নহ'লে আমাৰ শৰীৰৰ অপকাৰ হ'ব। যদি কৈছেই নহয় দেহা থাকিলেহে দেহা, দেহাটোৱে যদি নেথাকে দেহা কোট কৰি দিয়ে, গতিকে আমি যিকোনো প্ৰকাৰে গৃহত মানি চলা নীতি নিয়মখিনি সমাজ ব্যৱস্থাত আমি এই নীতি নিয়মখিনি আমাৰ শৰীৰটোৰ কাৰণে যিখিনি উপকাৰী, সেই দ্ৰব্যহে যিধৰণে কৃপালু গুৰুজনে মাহ প্ৰসাদ ব্যৱস্থাটো কৰিছিলে, গোটেইখিনি বিজ্ঞানসন্মতে নহ'লে বাৰু কল কুঁহিয়া মাহ প্ৰসাদ এই সমস্তখিনি, ঠিক তেনেধৰণে আমি যদি গৃহটো বিজ্ঞানসন্মত তথা আমাৰ শৰীৰটোৰ বাবে প্ৰয়োজনীয় দ্ৰব্যহে যদি আমি গ্ৰহণ কৰিবলৈ চেষ্টা কৰিব পাৰোঁ, তেতিয়াহ'লে আমি খুব সুন্দৰভাৱে এইখন পৃথিৱীত জীয়াই থাকিব পাৰিম, আৰু আমি ভগৱন্তৰ বিষয়ত নাম আমি ল'ব পাৰিম বুলি লাগে। হেয়া জাগ যুগ যজ্ঞ কৰি দুখ পাইলো মাত্ৰ, আবে কহিও ক মহাভাগৱত শাস্ত্ৰ, কৃষ্ণ কথাইটো অমৃতটো কৰি স্বাদ, অনুসূত শোক পৰীক্ষিত সংবাদ। হে মহামানীসূত, জাগযুগ যজ্ঞ কৰি দুখ পালি মাত্ৰ, আবে কহিও ক মহাভাগৱত শাস্ত্ৰ,
আমি এইবিলাক কৰি অকণ দুখে পালো, আমাক এতিয়া তুমি একো বেলেগ কৰিবলৈ নকবা, আমাক তুমি মাত্ৰ কৃষ্ণৰ কথাহে শুনোৱা, এয়াহে শুনিবলৈ মন গৈছে আৰু। আমাৰ যে দেউতাসকলৰ যেতিয়া বয়স হৈ হৈ গৈ থাকে, গৈ থকাৰ লগে লগে আমাৰ কি বুলি কয়, অ' দেউতা খালেনে, বহুত খাবি আৰু বোৱাৰীয়ে গা ধুৱাই, বোৱাৰীয়ে গা ধুইহে দিবহি দেউতা, গা নোধোৱাকে দিলে দেউতাই ল'ব জানো, নহয় বোৱাৰীয়ে গা ধুৱাই নাই, অকল ধুই ল'ৰা ছোৱালীক স্কুললৈ উলিয়াই পঠিয়াব লাগিব, সেইখিনি জানালে আছেই, দেউতা ৰৈ থাক আৰু খাম খাম। গতিকে আবে কহি উপ ভাগৱত শাস্ত্ৰ, মহাভাগৱত শাস্ত্ৰহে কোৱা, বাকীবোৰ বাদ দিয়া, এইবিলাক আমাৰ দৰকাৰ নাই। অৰ্থাৎ আমি সমাজ ব্যৱস্থাত সাৱধান হৈ শুনিবলৈ কৃপা গুৰুজনাই প্ৰত্যেক মুহূৰ্তে মুহূৰ্তে আমাক সাৱধানেই কৰি আছে, বাকীবিলাক বাদ দিয়া। কৃষ্ণ এই ৰামে জাৰ ঘোঁৰা চলে ৰাতি আকাশৰ পথে, সসাগৰ পৃথিৱী জিনিলায়কে ৰথে, জম্বুদ্বীপ পতি পৰীক্ষিত মহাবীৰ, তৰুণ কালতে কেনে তেজিলা শৰীৰ, ভৃত যেন খাতে পৃথিৱীৰ ৰাজা যত, কৃষ্ণ ভকত তেন্তে মহাভাগৱত, হৰিস্মৰি জীৱতে কৰিলা তনু ত্যাগ, পঢ়িও তাহান জন্ম সুত মহাভাগ, বিষ্ণু বৈষ্ণৱৰ কিঞ্চিতে কোনাহি ভেদ, দুয়ো কথা কৰে পাত কৰ কণ্ঠ ছেদ, হয়েতেকে শুনিব আমি ভকত চৰিত্ৰ, এহি হে তাৰি দেহে দুৰ্ঘুৰ কলিত, দেৱৰো দুৰ্লভ শোক মুনি মহাভাগ, কিমতে পাইলন্ত পৰীক্ষিত তাংক লাগ, বৈকুণ্ঠৰ শাস্ত্ৰ যিটো বেদান্তৰো তত্ত, সাত দিনে কৈলা সিটো মহাভাগত। এতিয়া সাত দিন সাত ৰাতি যে বেদ বেদান্তৰ তত্ত্ব বৈকুণ্ঠ শাস্ত্ৰ মহাৰাজ পৰীক্ষিতৰ আগত হুকমুনিয়ে প্ৰকাশ কৰিছিলে কেনেধৰণে, এই কথাখিনি আমাক যিধৰণে তেওঁ প্ৰকাশ কৰিছিলে পৰীক্ষিত তৰি গ'ল, ঠিক তেনেধৰণে আমাৰো আগত সেই মহামানী সূত্ৰ প্ৰকাশ কৰা, যাতে আমিও কৃতকৃত্য হ'ব পাৰোঁ। এই কথাটো কৈছে, এই ৰামে কিহে তো ৰাজাক আঁকি খাইলে কক্ষকে, পাইলা গতি ভাগৱত শ্ৰৱণ মাত্ৰকে, বৈষ্ণৱৰ বৃত্তান্ত শুনিবে ইচ্ছা আছে, পঢ়ি উপসূত আন কথা শুনো পাছে, কি হেতু ৰাজা কোৱা সি খাইলে কটক্ষকে, পাইলা বুলি ভাগৱত শ্ৰৱণ মাত্ৰকে, এই সিদ্ধান্তটো দিলে, তক্ষকক আহি তক্ষকে আহি পৰীক্ষিত ৰজাক দংশন কৰিলে, আৰু সাত দিন সাত ৰাতি পৰীক্ষিত ৰজাই ভাগৱত শ্ৰৱণ কৰাৰ ফলতেই মুকুতি লাভ কৰিলে। হেন শুনি সোতে বিনা অন্ত অৱনতে, আমি অকুলীন হেন আছিল মনতে, এতিয়া সোতে নিজৰ বিষয়বস্তুটো এইখিনিতে প্ৰকাশ কৰিছে যে সুত বোলে নিষ্কুলীয়া আছিল, নিষ্কুলীয়া সুতে অৰ্থাৎ যাৰ কোনো কুল নাই, অৰ্থাৎ সুতৰ পিতৃ হ'ল ব্ৰাহ্মণ আৰু মাতৃ হ'ল ৰাক্ষসী, এটা কুলৰো নহয়, ব্ৰাহ্মণ কুলৰো নহয় আৰু ৰাক্ষস কুলৰো নহয়, সেইকাৰণে অকুলীন বুলি কোৱা। আমাৰ যিধৰণে বেজি দি গৰু গাইৰ জন্ম দিয়ে কি বুলি কয়, আৰু ঘোঁৰা আৰু গাধৰ পৰা জন্ম হোৱা সেইটো কি বুলি কয়, খচৰ নে কিবা বুলি কয়, ঠিক তেনেধৰণে সোণ সেই পৰ্যায়ৰ বুলি কোৱা হৈছে, যাৰ কোনো কুল নাই যাৰ কোনো জাত নাই বুলি কৈছে সোঁতে, নিজেই প্ৰকাশ কৰিছে যে হেন শুনি সোঁতে বিনাৱন্ত অৱনতে,
এটা গড় গড় হয়ে হতে প্রকাশ করেছে যে আমি হেন অপূর্ণ আছিলো মানতে, ও আমি ইমান দিনে আমার কোনো পূর্ণা বুলিয়ে ভাবি আছিলো, তোমাহে প্রশ্নে ভুল আজি কি পবিত্ৰ শুনা যেন জানো কহু কৃষ্ণৰ চৰিত্ৰ। তোমরা হব যে মহা মহা লিখিয়ে আমাক আজি প্রশ্ন করিলা ভগবন্ত বিষয়ক কথা, তুমিহে আমাক কব লাগিব এই বুলি যে তোমরা হবে আমাক কলা, আমি আজি ধন্য হয়ে গলো এই সৌন্দর প্রবৃত্তি মহা মহা লিখি সমস্ত তোমরা হব শরণ পঙ্কজত আমি সেবা জানাইছো, তোমাকৰ প্ৰশ্নে ভৰিলো আজি সি পবিত্ৰ, তোমাক তোমাৰ হবৰ প্ৰশ্নত আজি আমি পবিত্ৰ হৈ গলো, ধন্য হৈ গলো। শুনা যেন জানো, মই যিমানখিনি জানো বা যেনেকৈ জানো কওঁ তেনেকৈয়ে কম, কি কম তোমাৰ হবে কবলৈ কোৱা কৃষ্ণৰ চৰিত্ৰ। মই যি জানো বুলি তোমাৰ হবে ভাবি আহিছা, মই তাকেই তোমাৰ হবৰ আগত প্ৰকাশ কৰিম। আৰু আমিও আপোনাৰ হবৰ আগত এই কথাটোকেই কোৱা হৈছিল, যি ধৰণে সুতে প্ৰকাশ কৰিছিল যে তেওঁ যি জানে তাকেহে কব, তাৰ বাহিৰে বেলেগকৈ কব নোৱাৰে। গতিকে আমিও এইটোহে আপোনাৰ হবৰ আগত প্ৰকাশ কৰিব পাৰিম যে ভাগৱত শাস্ত্ৰৰ বাক্যশাৰীয়ে আমাক কি বুজাবলৈ চেষ্টা কৰিছে, আমিও তাকে প্ৰকাশ কৰিব পাৰিম। সাবশেষে কথা কোনে কহিবে স্বৰূপে, যেন পক্ষী উৰয় পাহাৰৰ অনুৰূপে। পুংখানুপুংখভাৱে নিৰ্গুণ ব্ৰহ্ম ঈশ্বৰ কৃষ্ণৰ কথা এই পৃথিৱীত কৈ শেষ কৰিব পৰা শক্তি কাৰ আছে? কাৰোৰে নাই। গতিকে যেন পক্ষী উৰয় পাহাৰৰ অনুৰূপে এটা উদাহৰণ দিছে সুতমুনিয়ে, যেনেকৈ এজনী চৰাই নিজৰ ডেউকাৰ শক্তি অনুসাৰে যিমানলৈকে উৰিব পাৰে ঠিক তেনেধৰণে। বোলে গৰুদ্ৰ পক্ষীটো উৰিয়ে গ'ল, ডাঙৰ পাখি নহয় জানো গৰুদ্ৰ পক্ষীটো, কাষতে থকা টিপচি চৰাইটোৱে ভাবে নেকি ই গৰুদ্ৰ পক্ষীটো উৰিয়ে গ'ল, মইতো কি উৰিম আৰু। এইটো কথা যিধৰণে নেভাবে ঠিক তেনেধৰণে হেঁহিমতে যত মানে লৈ মোৰ মতি বৰ নাইবো কৃষ্ণৰ লীলা তোমাৰ সম্প্ৰতি। সেইধৰণে মই যি জানো বুলি তোমাৰ হবে ভাবিছা তাকেই মই প্ৰকাশ কৰিম, তোমাৰ হবে তেন্তে শুনা। এতিয়া শুনিবলৈ কোৱাৰ আগত আমাৰ বাবজনে খুব ধুনীয়া এটি কথা প্ৰকাশ কৰিছিলে আপোনাৰ হবৰ অগ্ৰত, কি বুলি কৈছিলে ইয়াতে বাক্যশাৰী দিছে, এই ৰামে গ্ৰাম্য কথা কথনে মলি লহুৱে বাণী, তাক শুদ্ধ কৰো কৃষ্ণ কথা কবি। শাখনি যদি আমি পাতি থাকো নহয় তেতিয়াহ'লে বোলে গ্ৰাম্য কথা কথনে মলিন হৈ বাণী, আমাৰ মনটো দুখেৰে ভৰিহে পৰিব, খেলি মেলি হৈ যাব। তেওঁ ভিতৰমুখী লৈ আহিলে মোৰহে লোৱা দেৰি হৈছে, তেওঁ দুখন গাড়ী ল'লে দৰমহাটো বা আমাৰ এজনক কিমান গৈ আছো, এখনো ল'ব নোৱাৰে, এইখনটো উঠিলে মনে মনে আজি গৈ ঘৰত গমনি। এই যে গ্ৰাম্য কথাবিলাক, এই কথাবিলাকৰ পৰা আমাৰ অন্তৰত দুখ অনুভৱহে হয়। গ্ৰাম্য কথা কথনে মলিন হৈ মানি তাক শুদ্ধ কৰো, আমাৰ মনটো পবিত্ৰ কৰাৰ একমাত্ৰ ৰাস্তাটো দিলে কৃষ্ণ কথা কবানি। অৰ্থাৎ কৃষ্ণ কথাৰ যদি ভাৱনা আমি নিজক আগবঢ়াই দিব পাৰোঁ, সেই বাকী কথাবিলাকে আমাক কেতিয়াও দুখ দিব নোৱাৰে। অৰ্থাৎ কোনে কাক দেৱ দুখ, কোনে কাক দেৱ সুখ, কোনে কৰি আছে অধিকাৰ। আহিলো একেশ্বৰে, যামগৈ একেশ্বৰে, পাছে ভৈলা বাৰী ঘৰ বুলি কৈছে। আমি আহোঁতেতো খালী হাতখন লৈ আহিছো, একো লৈ অহা নাই এখন পৃথিৱীলৈ, নহয়নে বাৰু? আকৌ যাব সময়তো আমি কাকো লৈ যাব নোৱাৰো। এই ঘৰ বাৰী মাটি সম্পত্তি আমাৰ পুত্ৰ ভাইজাবোৰ পাছতহে পাইছো, মাজতে হয় নহয়, মাজতে পালো আমি, মাজতে পোৱা সুখটোকে যদি আদিটো আছিলে অন্তত আমি লৈ যাব পাৰিম বুলি ভাবোঁ, এইটোৱে আটাইতকৈ আমাৰ মহামুখামী হবই যদি ভাৱনাটো আমি কৰি থাকো। মোৰ ল'ৰা, মোৰ ছোৱালী, মোৰ মাটি, মোৰ ধন, মোৰ সম্পত্তি, মোৰ গাড়ী, এইবিলাক ভাৱনাত যদি থাকো নহয় তেতিয়াহ'লে আমি কৃষ্ণ কথা শুনিবলৈ সময় নাপাম। গুৰুজন বস্তুৱে কৈছে কি বুলি চাব, ও নকৰিলো হিৰে মাধৱ কল নমস্কাৰ, ও ইটো মাথা গোট মূৰ
এই যে ডিঙিটোৰ ওপৰত এডোখৰ আমি লৈ ফুৰিছো, যদি ভকত ভগৱন্তৰ সেৱা কৰিবলৈ এনেধৰণে আজিলৈকে দিয়া নাই, এইটো এনেই বোলে গধুৰ বস্তু এটা লৈ ফুৰিছো বুলি কৈছে। লাভ হবনে কিবা এটা? আমাৰ কথা নহয়, গুৰুজন বস্তু কৈছে। অথচ আমি তাকে অকণমান ভাবি নাচাওঁ। পুনৰ কি বুলি ক'লে চাব, কৰ্ণ দুই থাকন্তে নুশুনি হৰি কথা, দুগোটা গৰ্তৰ ভাৰ বহিলোহো বিঠা। বিঠা মানে আমি এনেই এনেই দুটা কোৱা শব্দিক গাত এই মূৰটো আমি লগাবলৈ ফুৰিছো। যদি কৃষ্ণ কথা শুনিবলৈ আমি সুবিধা পোৱাৰ পাছতো আমি যদি যাবলৈ ইচ্ছা প্ৰকাশ নকৰোঁ, বোলে আগে অমুকৰ গৃহত আজি ভাগৱত কথা যাব যাবানি, এই মোক মতাই যাম মানে যা, মাতিছিলে পাই আমাৰ যাবলগীয়া সময় নাই, মোৰ কোন যায়। এই যদি ভাবনে আমি লাগে আমি পাতিলোঁ তেতিয়াহ'লে নহ'ব। যদি আমি সময় পাইছো, সুবিধা পাইছো, নিমন্ত্ৰণ নকৰিলেও আমি আহিব পাৰো, যদিহে তেওঁৰ প্ৰতি আমাৰ আন্তৰিকতা থাকে। এতেকে বুলি আমাৰ সকলোলৈকে যাবলৈ কোৱা নাই, সেই দক্ষ যজ্ঞ কথাটো গম পায় নহয়, সকলোলৈকে যাব কোৱা নাই। কিন্তু কৃষ্ণ কথা, আমি যে এখন গাঁও পাতি সমষ্টজনে বাস কৰি আছো, এই গাঁওখনৰ ভিতৰত আমাক হয়তো কোনোবাজনে সেৱকীয়ে নিমন্ত্ৰণ কৰিবলৈ ভুলবশতো থাকি যাব পাৰে। গতিকে আমিও তেওঁৰ আত্মীয় তথা সুহৃদয় হিচাপে আমিও আহিব পাৰোঁ। ক'লৈ আহিছোঁ আমি? ভগৱন্তৰ বিষয়ে কথা শুনিবলৈহে, তাত কোনো অপৰাধ নাই। সেৱকীজনে ক'ব যে বাপজন আমি দুখিত, ভুলতে আমাৰ থাকি গ'ল, আপুনি বেয়া নাপাব, এই কথাটোহে ক'ব। তেওঁ কিন্তু কেতিয়াও নকয় এইটো মই নাথাকে নাই, এইটো কেলৈ আহিলে, এই ভাৱনাটো কিন্তু কেতিয়াও নাহে, আপোনাৰ চাব পাৰে কথাটো। গতিকে যদি আমি পাৰোঁ, গাঁৱৰ ভিতৰতহে কোৱা হৈছে সুহৃদ, অৰ্থাৎ আমি এজনে যদি অন্যজনক সহায় নকৰোঁ, আমি গাঁও পাতি বাস কৰাৰ কিবা লাভ আছে জানো? কেতিয়াও নাই। আমাৰ সমাজ ব্যৱস্থা এইটোৱে শিকাই গৈছে, ইজনে সিজনক আমি বিপদৰ সময়ত মাত এষাৰ দিব লাগে। এই ব্যৱস্থাখিনি আমাৰ ভাগৱত শাস্ত্ৰৰ জৰিয়তে আমাৰ জ্ঞান বিজ্ঞান তদন ৰহস্যই আমাক জ্ঞানৰ কথা সৰ্বপ্ৰথমে কৈছে। আমি যে জানো কিবা কিছু কথা, জনাটোক কিন্তু জ্ঞান বুলি নাই কোৱা। জ্ঞান কাক কৈছে? আমি জনা কথাটোক যেতিয়া কাৰ্যক্ষেত্ৰত আমি পৰিণত কৰিম, তাৰ পাছত যিটো শব্দ আমি পাম সেইটোকে জ্ঞান বুলি কৈছে। জনাটোৱে কিন্তু জ্ঞান নহয়। এৰাম কৃষ্ণ চৰিত্ৰত মোৰ মহালাভে, কৃষ্ণৰ কীৰ্তনে জাতি অজাতি নগাছে। বৰ ডাঙৰ কথা এটাই কৈ দিলে, কৃষ্ণ কীৰ্তনত মোৰ মহালাভ আছে। কৃষ্ণ নাম যদি শ্ৰৱণ কীৰ্তন কৰিব পৰা আমি সৌভাগ্যৱন্ত হলো, তেতিয়াহ'লে আটাইতকৈ মহালাভটো হ'ল কৃষ্ণ নাম ল'বৰ বাবে জাতি অজাতিৰ কথা।